নমস্কার সুপ্রভাত মাইনুসেনীৰ ব্ৰেকফাষ্ট লাইভলৈ স্বাগতম জনাই মই সুস্মিতা এতিয়া হাতত তুলি লৈছো অসমীয়া প্ৰতিদিন কাকতখন এই কাকতখনত কি কি বাতৰিয়ে মুখ্য শিৰোনাম দখল কৰিছে চাওঁ হওক সংখ্যালঘুক নিৰ্যাতনক লৈ নিৰ্দেশ দপ্তৰত প্ৰতিবেদন ব্লেকলিষ্টেড কৰি ভাৰতক কঠোৰ শাস্তি দিয়াৰ পৰামৰ্শ দিলে মার্কিন সংস্থা ভাৰতত ধৰ্মীয় সংখ্যালঘুৰ ওপৰত নিৰ্যাতন উৎপীড়ন চলা বুলি আমেৰিকাৰ যুক্তৰাষ্ট্ৰই চৰকাৰীভাৱে প্ৰতিবেদন প্ৰকাশ কৰাৰ পিছত আজি ভাৰতে এই তথ্য সঁচা নহয় বুলি কয় ভয়াবহ বান খহনীয়াৰ দুৰ্মূল্যত জৰ্জৰ খেতিয়কৰ নতুন বিপদ হাৰৰ কলা বজাৰত দিশহাৰা ৰাজ্যৰ কৃষক পঞ্চাছ কেজিৰ 260 টকীয়া ইউৰিয়া 170 টকীয়া ছুপাৰ ফচফেটৰ বেগ 2-3 গুণ চৰা দামত বিক্ৰী কৃষিপ্ৰধান ৰাজ্যত খেতিয়কৰ বিপৰ্যয় সত্ত্বেও নিৰ্বিকাৰ ৰাজ্য চৰকাৰ কৃষি বিভাগৰ দায়সৰা জাননী সকিয়নীক গুৰুত্বই দিয়া নাই অসাধু ব্যৱসায়ীয়ে 2014ৰ APSC কেলেংকাৰী দুৰ্নীতিৰ তথ্য বিচাৰি ন্যায়িক আয়োগৰ জাননী 7 জুনত দিব মেট্ৰিকৰ ফলাফল অপসাৰিত নহয় কোনো মন্ত্ৰী নতুন মুখক লৈ হ'ব ক্ষুদ্ৰ সালসলনি শ আতংকগ্ৰস্ত কাশ্মীৰী পণ্ডিতৰ উপত্যকা এৰি পলায়ন কাৰ্বি আংলঙক প্ৰদেশ কংগ্ৰেছৰ সভাপতি মন্ত্ৰীসভা সম্পূৰ্ণ হোৱাৰ দিনাৰ পৰাই বিজেপিত আৰম্ভ হ'ব বিসম্বাদ ভূপেন বৰা শীঘ্ৰে আত্মপ্ৰকাশ ঘটিব সৰ্বানন্দ পন্থী হিমন্ত পন্থীৰ উচ্ছেদ কৰা দলুবাগিচাত বিমানবন্দৰ স্থাপনৰ প্ৰস্তাৱ নাই কেন্দ্ৰৰ 15 জুনৰ পৰা 65% বৃদ্ধি পাব সুৰাৰ দাম এতিয়া মই হাতত তুলি লৈছো নিয়মীয়া বাৰ্তা কাকতখন এই কাকতখনত কি কি মুখ্য বাতৰিয়ে শিৰোনাম দখল কৰিছে চাওঁ আহক ৰাষ্ট্ৰীয় সমস্যা ঘোষণাত দিল্লীৰ কৃপাদৃষ্টি কেতিয়া বৰাক ব্ৰহ্মপুত্ৰসহ উপনৈসমূহৰ সংহাৰে ক্ৰমশ সংকুচিত কৰি আনিছে অসমৰ ভৌগোলিক মানচিত্ৰ 8 বছৰতে খহনীয়াত বিলীন 14 লাখ বিঘা ভূমি ঘৰ বাৰী হেৰুৱাই উচন ভূমিহীন হাজাৰ হাজাৰ লোক বছৰৰ 12টা মাহে মাথাউৰিয়ে শেষ আশ্ৰয় বহু সৰ্বচান্তৰ চৰকাৰৰ পুনৰ সংস্থাপন আঁচনি ঢুকি নাপায় বান খহনীয়া পীড়িতক অসমৰ আৰ্থ সামাজিক খণ্ডত বছৰি মুখ্যম আঘাত হনা বান খহনীয়াই ক্ষমা কৰিব বান গৰা খহনীয়াৰ স্থায়ী সমাধান যেন সুদূৰ পৰাহত ৰাজ্যখনৰ প্ৰধান তথা জ্বলন্ত সমস্যা হৈ পৰা বান গৰা খহনীয়াক দিল্লীয়ে কেতিয়া ৰাষ্ট্ৰীয় সমস্যাৰূপে গণ্য কৰিব সেয়া এক বিৰাট প্ৰশ্নবোধক হৈ পৰিছে ৰাজ্যবাসী তথা বিভিন্ন দল সংগঠনে দশকৰ পাছত দশক ধৰি এই সন্দৰ্ভত উত্থাপন কৰি অহা দাবীয়ে কেন্দ্ৰীয় চৰকাৰ অসমত প্ৰৱেশ দক্ষিণ পশ্চিম মৌচুমী বতাহ 7 জুনলৈ প্ৰবল বৃষ্টিপাতৰ আগজাননী নগা শান্তি আলোচনা ডিমাপুৰত কৰ কমিটিৰ ৰুদ্ধধাৰ বৈঠক কংগ্ৰেছ আপৰ পৰা অগপলৈ 300 দৰঙৰ বিৰোধী বিধায়কৰ যোগদানৰ প্ৰস্তুতি কাৰ্বি পৰিষদৰ নিৰ্বাচনী প্ৰচাৰত মুখ্যমন্ত্ৰী দেশৰ ভিতৰতে শ্ৰেষ্ঠ জিলা হিচাপে গঢ়ি তোলা হ'ব কাৰ্বি আংলঙক 15 জুনৰ পৰা 65% ৰাজ্যত বৃদ্ধি পাব প্ৰতিটো ব্ৰেণ্ডৰ সুৰাৰ দাম বিতৰ্কিত জন এনাৰ্জীক পাঁচ তৈল ক্ষেত্ৰ অম্বেষণৰ দায়িত্ব নিবিদা প্ৰক্ৰিয়াৰ অনিয়ম পেট্ৰলিয়াম মন্ত্ৰালয়ক অৱগত কৰাৰ নিৰ্দেশ হাইকোৰ্টৰ 5 জুনৰ পৰা হজযাত্ৰা শিলচৰত কাৰাগাৰত বন্দী 26 ৰোহিংগা 3 ঘণ্টা জেৰা এন আই এৰ পত্নীক হত্যা কৰি স্বামীয়ে ললে চিপ চাবিনাই বহিৰাষ্ট্ৰত বিক্ৰী কৰিছিল জীয়ৰী বোৱাৰী শিৱসাগৰৰ নিযুক্তিক কেলেংকাৰী ফাদিলৰ পিছতে সক্ৰিয় অসাধু চক্ৰ নাবালক শিক্ষকক লৈ ব্লেকমেইলৰ বজাৰ লামডিং শিলচৰ ব্ৰডগছ ৰেলপথ নিৰ্মাণৰ বিসংগতি ডিমা হাছাও ৰেল সেৱাৰ দুৰ্যোগৰ আগজাননী দিছিল 7 বছৰ পূৰ্বে
এতিয়া মই হাতত তুলি লৈছো আমাৰ অসম কাকতখন এই কাকতখনত কি কি বাতৰিয়ে মুখ্য শিৰোনাম দখল কৰিছে চাওঁহক কোন এই বদ্ৰিৰাই উপদ্ৰেক হৈ কেনেকৈ আহে বৃহৎ ঠিকা মাজুলীৰ দলঙৰ ঠিকাদাৰৰ শিলংত নিৰ্মিত সৌধ চুনিকৃত এটা ঠিকাদাৰী প্ৰতিষ্ঠানে মাজুলীবাসীক এতিয়া আনাকাংক্ষিত বিপদৰ মাজলৈ ঠেলি দিব নেকি এই প্ৰশ্ন এতিয়া খেদি ফুৰিছে সত্ৰ নগৰীখনৰ প্ৰতিজন সচেতন নাগৰিকক কিয়নো মাজুলীবাসীৰ আশা ভৰসাৰ স্থল মাজুলী যোৰহাট সংযোগী দলংখনৰ অনভিজ্ঞ এটা ঠিকাদাৰী নিৰ্মাণকাৰী প্ৰতিষ্ঠানে খুটা পুতুতেই নিৰ্মাণ আখোৱা ধৰা পৰা দলংখনৰ স্থায়িত্বক লৈ আশংকা দূৰ হোৱা নাই কিন্তু মাজুলীবাসীৰ এই আশংকাৰ মাজতে দলংখনৰ নিৰ্মাণৰ উপঠিকা লাভ কৰা দুলীয়াজনৰ বদ্ৰিৰায় কনষ্ট্ৰাকশ্যনে শ্বিলঙত নিৰ্মাণ কৰা মেঘালয় বিধানসভাৰ বিল্ডিঙৰ গম্বুজটো বান পাব সহজে খোৱা পানী নাপাব হাত দাঙি দিলে কুইনে আই পি এল ফাইনেলত ফিক্সিং স্বামীৰ বিস্ফোৰণ হব ক্ষুদ্ৰ সম্প্ৰসাৰণ কোনো মন্ত্ৰী বাট নপৰে আলফাৰ ওচৰত আত্মসমৰ্পণ কৰিও সাৰি গ'ল মন্ত্ৰী কিষাণ হাতে হাতে ধনুকা লৈ ৰাজপথত হাজাৰ হাজাৰ প্ৰতিবাদকাৰী ধনে জনে অগ্ৰাসী বিজেপি ভূপেন যেন অকলশৰীয়া কবিৰাজ পংকজ পাঠকসহ আপ কংগ্ৰেছৰ 300+ অগপলৈ এমা পাৰ হ'ল আজিও দায়িত্ব নললে মুখ্য সচিবৰ কমিটিয়ে ব্যৱসায়ীৰ সন্মুখত বহুৱাই অভিযুক্ত জোনমণিক জেৰা আজিৰ অনুষ্ঠান ইমানতে সামৰণি মাৰিছো পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক মাই নিউজ নৰ্থ ইষ্ট ধন্যবাদ